নমস্কাৰ বন্ধুসকল মই আপোনাৰ কাৰণে বহুত দিন ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ লকডাউন আছিলে আৰু লগতে আমাৰ ডিলাৰো বন্ধ আছিলে আৰু লকডাউনৰ কাৰণে ক'তো যাব পৰা নাছিলোঁ তো তাৰ বাবে ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ আৰু কিছুমান অসুবিধা আছিলে বাকী যি কি নহওক দেৰিকৈ হ'লেও মই আপোনালোকক এতিয়া বা ৰেগুলাৰ ভিডিঅ' আপলোড কৰিবলৈ চেষ্টা কৰিম আপোনালোকৰ কাৰণে তো আজি এই ভিডিঅ'টো মই আপোনালোকক ক'ম এখন মাৰুতি অমনি বিষয়ে ক'ম মাৰুতি ভান এখন 8-seater তো এইখনৰ কণ্ডিশ্যন দাম কি এইখিনি বিষয়ে মই আপোনালোকক এই ভিডিঅ'টোত কৈ আছোঁ তেতিয়া দেৰি নকৰো চিধা এই ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে আমাৰ আপোনালোকক কৈ আছোঁ এখন 2016ৰ হয় 8-seater মাৰুতি অমনি আৰু ইয়াৰ প্ৰথম চকাটোৰ কণ্ডিশ্যনটো চাই লওক এইটো আৰু অৰিজিনেল পেইণ্টত আছে ফাৰ্ষ্ট অনাৰ কাৰ হয় আৰু এইটো পিছৰ চকাৰ গ্ৰিপ পিছফালৰ পৰা মই আপোনালোকক অলপ দেখাই দিওঁ কোনো ডেণ্ট পেইণ্ট হোৱা নাই গাড়ী আৰু এইটো ৰাইট চাইডৰ পিছৰ চকাটো অলপ দেখাই দিওঁ মানে কণ্ডিশ্যন ইয়াৰ তো ইয়াৰ কণ্ডিশ্যন ইয়াৰ পিছত দেখাই আছোঁ মই আপোনালোকক ইয়াৰ আগৰ চকাৰ গ্ৰিপ এইটো চাই লওক আগৰ চকাৰ গ্ৰিপ এতিয়া মই দেখাই আছোঁ ইয়াৰ ভিতৰৰ ইণ্টেৰিয়ৰটো চাই লওক এইটো ছিট অলপ ফটাৰ নিচিনা আছে মানে ছিট মানে নহয় কভাৰটো এইখন ছাৰ ফটাৰ নিচিনা আছে ক্লাছ পেড চাই লওক ডেক মেট কৰা আছে মানে যিটো অৰিজিনেল মেট মেট গাড়ীৰ লগত অহা ডেস্কবোৰ্ড ইয়াত আপোনালোকে টেপ পাই যাব আৰু ইয়াত কুলাৰ মানে ফেন সুবিধা আছে আৰু এতিয়া মই আপোনালোকে কিলোমিটাৰ দেখাই দিওঁ এইটো কিলোমিটাৰ চাই লওক 47,241 কিলোমিটাৰ ৰানিং হৈছে 2016ৰ গাড়ী আৰু ইয়াৰ পিছত মই আপোনালোকক দেখাই আছোঁ ইয়াৰ পিছফালৰ ছিটৰ কণ্ডিশ্যনকেইটা তাৰ বাবে এখন খুলি লওঁ তো চাওক পিছৰ ছিটৰ কণ্ডিশ্যন মই আপোনাক কৈছিলোঁ এইখন 8-seater বুলি 2016ৰ অক্টোবৰৰ চিলিং চাই লওক চিলিঙো ধুনীয়া হৈ আছে আৰু ইয়াৰ পিছত মই আপোনালোক দেখাই দিওঁ ইয়াৰ স্পেয়াৰটো খুলি লৈছোঁ ইয়াৰ স্পেয়াৰ চাই লওক যিকেইটা তাৰ লাগি আছে একেই গ্ৰিপ আছে ঠিক আছে তো ইয়াৰ দামটো আমাৰ অনাৰে কৈ আছে 275 এই মাৰুতি অমনিখনৰ দাম কৈ আছে দাম কোনো ফিক্স নহয় আৰু আপোনালোকে ডিলাৰৰ ডিটেইলছ মানে ফোন নম্বৰ বিষয়ে আৰু এড্ৰেছ আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব আশা কৰোঁ মোক ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগ পাম আৰু ভিডিঅ'টোলৈকে জয় হিন্দ জয় ভাৰত জয়